নমস্কাৰ টিচাৰ্ছ, আজি আমি পৰিৱেশ অধ্যয়নৰ ব্লু প্ৰিণ্ট কেনেকৈ তৈয়াৰ কৰা হয় এই ভিডিঅ'ত আলোচনা কৰিম। প্ৰথমৰ পৰা শেষলৈ চাই থাকিব আৰু ভিডিঅ'টি লাইক কৰিবলৈ নাপাহৰিব। পিছৰ ভিডিঅ'টিত মই সমাজ বিজ্ঞানৰ ব্লু প্ৰিণ্ট দিছিলোঁ। যিসকল শিক্ষকে এতিয়ালৈকে সেই ব্লু প্ৰিণ্টটো পোৱা নাই, মই ডেছক্ৰিপশ্যনত দিছোঁ, তাৰ যোগেদি আপোনালোকে সেই ব্লু প্ৰিণ্টটো চাব পাৰিব। লগতে আজি আমি পৰিৱেশ অধ্যয়নৰ ব্লু প্ৰিণ্ট আনিছোঁ, চ' সেই ব্লু প্ৰিণ্টটো ডাউনলোড কৰিবলৈ মই ডেছক্ৰিপশ্যনত লিংক দিছোঁ, তাতে আপোনালোকে পৰিৱেশ অধ্যয়নৰ ব্লু প্ৰিণ্ট ডাউনলোড কৰি ল'ব পাৰিব। আশা কৰোঁ আপোনালোকে ভিডিঅ'টি ভাল পায়, পাৰিলে এটা লাইক কৰি দিব আৰু ভিডিঅ'টি শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ। জয় আই অসম।